দুহাজাৰ চধ্য চনত ওদালগুৰি জিলাৰ জাকৈ ভাঙি এফ আই এছটো আৰম্ভ কৰিছিল বাইছ কোটি টকা ব্যয় সাপেক্ষে আৰু এই বাইছ কোটি টকা ব্যয় সাপেক্ষে এই আঁচনিখন কৃষকৰ যি কৃষিখণ্ডৰ এক আমূল পৰিৱৰ্তন আনিবৰ বাবে এই আঁচনিখন আৰম্ভ কৰিছিল কিন্তু মূলকত এইখন থোৱা চাঙত উঠা পৰিলক্ষিত হ'ল এই আঁচনিখনৰ হেডৱৰ্কছৰ কামখিনি হ'ল কিন্তু এতিয়ালৈকে কোনো কেনেলৰ কাম দেখা পোৱা নগ'ল যাৰ ফলত ইয়াৰে যি কৃষি কৃষক ৰাইজৰ খেতিপথাৰৰ যি পানী আছিলে সেই পানীসমূহ আহি এই নদীখনত ওলোটাই পৰিব আৰম্ভ হ'ল যাৰ ফলত ভীষণ সমস্যাৰ সন্মুখীন হৈছে এইসকল কৃষক যিহেতু বাইছ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই আঁচনিখন আজি বিগত দহ বছৰ ধৰি এই আঁচনিখন এতিয়ালৈকে সম্পূৰ্ণ নহ'ল আৰু এওঁলোক ভীষণ সমস্যাত পৰিছে মোৰ লগত এই আঁচনিখনৰ পৰিচালনা সমিতিৰ যিগৰাকী সম্পাদক আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব এই আঁচনিখনে কিবা কাম দিছেনে আপোনাক হয় নমস্কাৰ এই এই আমি জাখাই ভাঙি নদী এফ আই এছ এই নদীখনৰ এফ আই এছখনৰ মই এই পৰিচালনা সমিতিৰ মই সম্পাদক গতিকে আপোনাৰ নিউজৰ মাধ্যমত মই জনাব বিচাৰিছোঁ যে এই নদী আঁচনিখন দুহেজাৰ চৈধ্য পোন্ধৰ বৰ্ষৰ পৰা আৰম্ভ হৈছিলে দুহেজাৰ চৈধ্য পোন্ধৰৰ পৰা আৰম্ভ হৈ বাইছ কোটিৰ যিটো নেকি আঁচনি বাইছ কোটিৰ যিটো নেকি আমাৰ সেই জাকাইপাই নদীৰ বান্দৰ আঁচনি সেই আঁচনিখন বৃহত্তৰ ৰাইজৰ বৃহত্তৰ ৰাইজৰ সুবিধাৰ্থে যেনেকৈ এই নদীখন বান্ধ বনাইছিল বা বান্ধটো হৈছিলে কিন্তু আমি খুব মানে আশা কৰিছিল আমাৰ কৃষক ৰাইজে বহুত আনন্দ হৈছিলে এই নদী বান্দৰ পৰা আমাৰ বৃহত্তৰ ৰাইজে মানে জলসিঞ্চনৰ যোগেদি খেতি কৰি বহুতো মানে আশানুৰূপ হিচাপে পাব বুলি ভাবিছিলে গতিকে এতিয়া পৰৱৰ্তী সময়ত আমি দেখা পালোঁ যে এই নদীখনৰ নদী বান্ধটোৰ পৰা আমাৰ বহুত মানে ক্ষতি হৈছে কেনেকৈ ক্ষতি হৈছে বুলি ক'লে এই নদী বান্ধটো যেনেকৈ হ'ব লাগিছিল তেনেকৈ হোৱা নাই মানে একদম ফুফলা স্বৰূপ মানে যেনেকৈ মানে এই ইঞ্জিনিয়াৰসকলে যেনেকৈ ইয়াতে মেৰামতি হ'ব লাগিছিল যি পৰ্যায়ত হ'ব লাগিছিল ঠিক ঠিক তেনেকৈ হোৱা নাই আজিলৈকে এই নদীৰ বান্ধত যিমানখিনি টকা ইয়াত ব্যয় কৰিব লাগিছিল তেখেতসকলে সম্পূৰ্ণভাৱে এই টকাখিনি ভালদৰে ব্যয় কৰা নাই মানে মানে ইয়াতে বহুত মানে দুৰ্নীতি হৈছে এই দুৰ্নীতিৰ যোগেদি আৰু আমাৰ নদীৰ বান্দৰ পূৱ ফালে যিটো নেকি আমাৰ পূৱত যিটো যেনেকৈ নদীৰ কেনেল নদীৰ কেনেল হ'ব লাগিছিল সেই কেনেলখন মাত্ৰ দহ বাৰ ফুট মাত্ৰ আৰম্ভ হৈছে আজিলৈকে দহ বছৰৰ ভিতৰত দহ বাৰ ফুট ইয়ে মানে ফোফলা স্বৰূপ ফোফলা স্বৰূপ হয়নে নহয় গতিকে আপোনালোকে বিবেচনা কৰক পশ্চিম আৰু পশ্চিম ফালৰ পৰা খুব হৈছে যদি ইয়াতে দুই কিলোমিটাৰ তিনি কিলোমিটাৰ হৈছে খুন্দাহে হৈছে জি চি পি লো ঘৰত তাতে কোনো মেৰামতি ইকো হোৱা নাই জাষ্ট মানে ডোঙটো খুন্দিছে থৈ দিছে সেই পথাৰৰ পানীখিনি ডোঙৰ পথাৰৰ পানীখিনি বৰষুণ হ'লে ওলটাকৈ নদীত আহে সেই নদীত অহা পানীখিনি ক'ত ভাল খেতিয়কৰ পানী পাব নদীৰ পৰা পানী পাব ওলটাহে পথাৰৰ পৰা নদীত আহে তেতিয়া সি বান্ধটো বনোৱাৰ কি অৰ্থ থাকিল কি লাভ হ'ল এই বান্ধটোৰ যদি দৰ্জাবিলাক পেলাই দিয়ে তেতিয়া আপোনালোকৰ এই নলাবিলাকেৰে পানী যাব এই যেতিয়ালৈকে এই বস্তু নদী বান্ধৰ যি নেকি দৰ্জা বনাইছে এইটো হ'ল বহুত নিম্ন খবৰ নিম্ন খবৰ এইটো দৰ্জা যেনেকৈ হ'ব লাগিছিল তেনেকৈ হোৱা নাই আমাৰ বহুত মানে কৃষক ৰাইজৰ আশা কৰিছিলে মানে আমাৰ আমি এইটো ক'বই নালাগে যেতিয়া নেকি ধাৰাসাৰ বৰষুণ হয় তেতিয়া মানে এই নদীটো যি দৰ্জাটোৰ ওপৰেদি পানী যাবলৈ কাৰণে চাৰি ফুট পাঁচ ফুৰিয়া থাকে আৰু যদি বান্ধটো দৰ্জাটো বহাই দিয়া হয় তললৈকে বহাই দিয়া হয় এইটো সম্পূৰ্ণ নদীৰ ওপৰেদি উল্টা মাৰিব কোনো কামৰ কামত বান্ধটো থাকি লাভ হ'বনে কা এই বান্ধটো থাকি আমাৰ বহুত মানে খেতিয়ক ৰাইজৰ মানে অনিষ্ট হ'ব আৰু লাভ নহ'ব আৰু এই নিম্ন খাপৰ বান্ধ হৈছে মানে খেতিয়কৰ যেনেকৈ হ'ব লাগিছেল তেনেকৈ হোৱা নাই বৃহৎ ৰাইজে যেনেকৈ আশা কৰিছিলে সেই আশাটো বিফল হৈছে গতিকে মই ভাবিছোঁ আমাৰ সমিতি আমি মই সমিতিৰ মই সম্পাদক গতিকে মই আলোচনা বিলোচনা হৈ আছে বৃহৎ ৰাইজৰ লগত আপোনাৰ ইফালে বৰপুখুৰীলৈকে ইফালে দক্ষিণ বৰপুখুৰী উত্তৰ বৰপুখী এইফালে কাঁহীবাৰী এনেকৈ বহুত অঞ্চলে এই বান্দৰ বান বান্দৰ যোগেদি পানী পাব বুলি ভাবিছিলে সেই ভাবাটো আজিলৈকে ভাবাই থাকিল এই নদী বান্দৰ বান্দৰ পৰা যি কৃষক ৰাইজে আশা কৰিছিল ভাল আমি খেতি খেতিয়কসকলৰ এটা খুব মানে খেতিয়কৰ কাৰণে ভাল এটা আঁচনি হ'ব বুলি ভাবিছিল সেই খেতিয়কৰ মানে নদীৰ বান্ধটো আমাৰ বহুত ভাল হ'ল হয় ভালকৈ বনাই পেলাই যদি ভালকৈ যদি খেতিয়ক ৰাইজক যদি পানী দিলে হয় খেতিয়ক ৰাইজে বহুত সন্তুষ্ট হ'ল হয় কিন্তু সন্তুষ্ট হ'ব ক'ত এতিয়া দেখা পালোঁ যে ইয়াত বিষাদ এটা খেতিয়ক ৰাইজৰ মনত সৃষ্টি হৈছে এই ৰাইজৰ মানুহখিনিক ক'ত ভাল কৰিব বেয়াহে হৈছে গতিকে আমি ভাবিছোঁ এই এই খেতিয়ক ৰাইজেখিনি আলোচনা কৰিছোঁ আমাৰ এইফালে কমেচৰীয়া আছে আমাৰ এই এই নদী বান্ধখন প্ৰথম আমাক আঁচনিখন আনি দিছিল আমাৰ মাননীয় কাৰ্তিক ছাৰ তেখেতক আমি ধন্যবাদ দিছোঁ আমি খেতিয়ক ৰাইজক লৈ তেখেতে এই এই বান্দৰ বিষয়ে মিটিং কৰিছে আলোচনা কৰিছে এই নদীৰ বান্দৰ বিষয়ে তেখেতক আমি বৃহৎ ৰাইজে আহি পেলাই মানে ইয়াতে বহু জাতি জাতি জনজাতি উপজাতি সকলোৱে আহি ইয়াতে মিটিঙো পাতি এই বান্ধটো বনোৱা হৈছে বান্ধ বনাব কোনো আমাৰ অসুবিধা নাই বৃহৎ ৰাইজৰ কি হ'ব এতিয়া বান্ধটো হৈছে যে আমি ৰাইজে আলোচনা কৰিছে আজি চাৰিবাৰ পাঁচবাৰ মিটিং হৈ গ'ল কিন্তু মিটিং হোৱাত আমি এতিয়া দেখা পাইছোঁ যে একদম বিফল হৈ গ'ল আমি দুই এবছৰৰ ভিতৰত আমাৰ কেইদিনমান পিছত আমি বান্ধটো ভাঙাৰহে ব্যৱস্থা লৈ আছোঁ কি ক'ব মই পোনপ্ৰথমে নিউজ এইটিনক ধন্যবাদ দিব বিচাৰোঁ কাৰণ ইয়াতে আহিবলগীয়া কোনো নাই আজি নিউজ এইটিন আহিছে খুব ভাল লাগিছে গতিকে এই নিউজৰ মাধ্যমেদি মই জনাব বিচাৰোঁ যে এইটো আচলতে বনোৱাৰ কোনো অৰ্থ নোহোৱা হ'ল এই বানৰ কোনো অৰ্থ নোহোৱা হ'ল বনোৱাটো যিহেতু ৰাইজৰ যিখিনি সুবিধা পাবলগীয়া আছিলে সেইখিনি সুবিধা পোৱা নগ'ল আৰু যিখিনি টকা পইচা আছিলে সেইটো লুটি ঘুটি খোৱাহে হ'ল গতিকে এই যোনটো ডাঙৰ ডাঙৰ ঠিকেদাৰ আছে ধৰক অশোক বাজাজে এইটো বনাইছিলে তেওঁলোককহে ধনী কৰা হৈছে এইটো বান্ধেদি আৰু চৰকাৰৰ যিবিলাক পইচা সেইটো মিছ ইউজ কৰিছে লৈ যাব লাগে কোনটো বা দিশত কিন্তু লৈ গৈছে কোনটো বাহে দিশত তেতিয়াহ'লে মানে মানে আমাৰ ৰাইজে এনেকুৱা খুব হৈ আছে যে ক'বলগীয়া কোনো ভাষা নাই এনেকুৱা কাম এটা কৰিবলৈ দহ বছৰ লাগে দহ বছৰটো নালাগে এইটো খুব হাই চাৰি বছৰৰ কাম আজি দহ বছৰ লগাই দিছে কাম হোৱাই নাই একো কাম হোৱা নাই আৰু ইয়াতে যোনটো বালি আৰু চিমেণ্টৰ আৰু ৰ'দৰ আৰু কি শিলৰ যোনটো মেজাৰমেণ্ট সেইটো কোনো ধৰণৰ হোৱা নাই আৰু ইয়াতে একেবাৰে কম দামী কম দামী চিমেণ্ট দিছিলে আমি চকু দি চাইছিলোঁ একেবাৰে কম দামী কম দামী চিমেণ্ট দিছিলে আৰু ইয়াতে কংক্ৰিটৰ একেবাৰে মেনেজমেণ্ট হোৱা নাই আৰু দ্বিতীয় নম্বৰ কথাটো হ'ল ইয়াতে ইঞ্জিনিয়াৰিং যি ইঞ্জিনিয়াৰিং কৰিছে যে তেওঁলোকক মানে চাবাচি দিব লগা হৈ আছে এনেকুৱা ইঞ্জিনিয়াৰিং কৰিছে ইয়াতে যে এনেকুৱা ইঞ্জিনিয়াৰিং কৰিছে আপোনালোকে চাব পাৰে ইয়াৰ পোনপ্ৰথমে একদম গাঁওটোৱে যাবগৈ এনেকুৱা ইঞ্জিনিয়াৰিং ইয়াতে মাথা মাৰিছে একদম পূৰা চিধা আমাৰ ৰাইজৰ যিখিনি মাটি আছে সেইটো খহি যাব এইফালৰ ঘৰ আছে পিছফালে সেইটোও খহি যাব বৰবাদ হৈ যাব এইটো দি আমাৰ একদম লোকচানেই হ'ব গতিকে একদম পানী মানে পোৱা নাই একদম পানীটো এইটোপো পানী পোৱা নাই বৰষুণৰ পানী দিহে আমাৰ কাম চলি আছে আৰু এইটো থাকোঁতে আমি ভাবিছিলোঁ এইটো নাথাকোঁতে ভাবিছিলোঁ যে চালা এটা আমাৰ বান্ধ হৈ আছে চবৰ ফালে যদি আমাৰ ফালেও এটা বান্ধ হয় খেতিয়কবিলাকে বড়ো খেতি বা চাইনা খেতি তেনেকৈ খেতি কৰিবৰ কাৰণে শুকান খেতিবিলাক ব্যয় বেছি কৰিব নালাগিলে হয় মানে খেতিয়কৰ এইটো ভাৱনাটো কিন্তু ইয়াতে কি কৰিলে এই দুই হাজাৰ চৈধ্য নে পোন্ধৰৰ পৰা এইটো আৰম্ভ চৈধ্যৰ পৰা আৰম্ভ হৈছিলে কিন্তু হোৱাৰ পিছত কি ভেকু ভাওনা লগালে ইয়াতে পইচা লুটি ঘুটি খাই বৰবাদ কৰিলে দাদা বৰবাদ কৰি দিলে একেবাৰে পুৰা বৰবাদ কৰি দিলে ইয়াতে এইটো থাকাই ভাল হ'ব এই নাথাকাটোৱে ভাল হ'ব এইটো কোঠাল চোঠাল মাৰি ভাঙি দিয়াই ভাল হ'ব একেবাৰে বৰবাদ হৈ গৈছে এইটো শেষ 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 একদম শেষ এইটো কাম নহ'ব এইটো দি কাম নহ'ব এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এই বান্ধটো যি কৃষক ৰাজ্যৰ সহায় যি সহায় হ'ব বুলি আচলতে এই বান্ধটো নিৰ্মাণ কৰিছিলে তাৰপিছত কিন্তু দেখা গ'ল যে আচলতে এই বান্ধটোৱে কোনো ধৰণৰ কাম কৰা পৰিলক্ষিত নহ'ল আৰু যাৰ ফলত এইদৰে আচলতে এই বান্ধটোৰ যিসকল কৃষক আছিলে সেই কৃষকসকলক যি তেওঁলোকৰ যি অৱস্থা বা যি খেতিৰ যি অৱস্থা তেওঁলোকৰ যি পথাৰৰ পানী আছিলে সেই পানীও আহি নৈখনত পুনৰ পৰাহে আৰম্ভ হ'ল কি ক'ব চাওক এইটো আচলতে অত্যন্ত দুৰ্নীতিগ্ৰস্ত এটা বিভাগ হিচাপে পৰিণত হৈছে জলসিঞ্চন বিভাগটো আৰু তাতকৈ বেছি ডাঙৰ কথা যে অশোক বাজেজ নামৰ যিগৰাকী ঠিকাদাৰ তেওঁ নিবিদাপ্ৰাপ্ত ঠিকাদাৰ আচলতে তেওঁ ওদালগুৰি জিলাত তেখেতৰ এটা বদনাম আছে তেখেতৰ কাম কোনো ধৰণৰ ক'তো ভাল নহয় আচলতে তেখেতে কিয় কি কাৰণতে কি উদৃশ্য শক্তিৰ জৰিয়তে আচলতে তেওঁ নিবিদা লাভ কৰে ইমান ডাঙৰ ডাঙৰ কামত এঘাৰ কোটি টকা মেইন কেন কামত আৰু এঘাৰ কোটি টকা হৈছে কেনেলৰ নামত দুয়োটা আচলতে আঁচনিতে আচলতে অত্যন্ত দুৰ্নীতি হৈছে আৰু এই ক্ষেত্ৰত যিগৰাকী ইয়াৰ অভিযন্তা আচলতে ইয়াৰ লগত জড়িত ইঞ্জিনিয়াৰ আছে তেখেতসকলে অশোক বাজেজৰ সৈতে জড়িত হৈ আছে আৰু মই ভাবোঁ এই ক্ষেত্ৰত অসম চৰকাৰৰ কেন্দ্ৰীয় যিগৰাকী মন্ত্ৰী আছে মন্ত্ৰীও আচলতে ইয়াত জড়িত হৈ থকাৰ আমাৰ সন্দেহ উপজে কাৰণ অশোক সিংঘাল যিগৰাকী ইয়াৰ জড়িত আৰু গাৰ্জেন মন্ত্ৰী ওদালগুৰি ডিষ্ট্ৰিক্টৰ কাৰণ তেখেতসকলে আচলতে মিলি এনেধৰণে টকাবিলাক আত্মসাত কৰা নেকি আৰু এই সমুদায় টকা কিন্তু ৰাইজৰ টকা আৰু সেইকাৰণে সদৌ বি টি আৰ গৰিয়ামৰীয়া দেশী ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই আঁচনিৰ তদন্ত আৰম্ভ কৰক অন্যথা আমি ঠিকাদাৰ আৰু অভিযন্তাৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ হয় এইটোৱেই হৈছে জাকৈ ভাঙি বাৰ বাইছ কোটি টকীয়া যি প্ৰকল্প আৰু এই প্ৰকল্পটোৰ জৰিয়তে এতিয়া কৃষক ৰাইজ ক্ষোভিত হৈ পৰিছে যিহেতু এইটো জলসিঞ্চনত ঠাইত ধনসিঞ্চনত পৰিণত হৈছে যিহেতু এতিয়া ৰাইজে সিদ্ধান্ত লৈছে এইটো ভাঙি পেলাব যিহেতু এইটোৰ লগত কোনো ধৰণৰ তেওঁলোকৰ কাম নহয় যিহেতু তেওঁলোকৰ যি পথাৰৰ যি পানী আছিলে সেই পানী আহি পুনৰাই আকৌ নদীতে পৰে গতিকে তেওঁলোকৰ এইটো দি কোনো কাম নহয় গতিকে এইদৰেই আচলতে জলসিঞ্চন বিভাগে ওদালগুৰি জিলাত বহু আঁচনি আচলতে ধোৱা চাঙত উঠা পৰিলক্ষিত হৈছে আৰু এইদৰে এক টকা ঘটাৰ ফান পতা পৰিলক্ষিত হৈছে ঠিকাদাৰসকলে ওদালগুৰি জিলাত